হেল্ল' এভৰিওৱান, আছলামু আলাইকুম, গুড মৰ্ণিং। আজি চানডে হয়, চ' ৰাতিপুৱা ৰাতিপুৱা কাম এটা লৈ বহিছোঁ। আমাৰ কাপোৰ ৰ'দোৱা বহুত মানে হেৰি হৈ গ'ল, প্ৰব্লেম হৈ গ'ল, কাপোৰ ৰ'দোৱা জেগা নাইকিয়া, ঘৰত চাৰিওফালে বিচা বিচা ভৰি গৈছে। চ' ভাবিলোঁ আৰু এটা বনাওঁ, চ' পুৰণা জখলা এটা আছিল, চ' সেইটো ল'লোঁ। তো ব'লক মোৰ লগত আৰু বনাব। যিটো বা আছিল সেইটো কাটিছোঁ, কিন্তু ভাঙিয়ে গ'ল। আৰু এতিয়া জখলাটো ল'ম, জখলাটো এইটো নালাগে, লোহাটো বনাইছে কিন্তু সেইটো সেইটো ইউজ কৰিব, এইটো পুৰাণৰটো নালাগে। এতিয়া এইটো জখলাটো পূৰা খুলি পেলাই পিছত কাপোৰ ৰ'দ দিবৰ কাৰণে আৰম্ভ ল'ম। চ' এইটো কটপট কৰোঁ আৰু। মানুহৰ ডাঙৰ ডাঙৰ প্ৰব্লেমে টেনশ্যন দিয়ে, সেইটো দূৰৰ কথাই, কিন্তু সৰু সৰু প্ৰব্লেমবোৰো বহুত টেনশ্যন দিয়ে। চ' কাপোৰ ৰ'দ দিয়াটো এইটো বহুত আমাৰ কাৰণে মানে বহুত টেনশ্যন এনেকুৱা হৈ গৈছিল। চ' ভাবিলোঁ এইটো আমাৰ কৰ্দৈ গছ হয়, চ' কৰ্দৈ গছৰ পৰা ভাবিহঁতৰ এইফালেলৈকে পূৰা দীঘল এনেকুৱা জেগা আছে, আৰু এইখিনি জেগা ৰ'দো পৰে। চ' ভাবিলোঁ মই আৰু ভাবি মিলি পেলাই অলপ আৰ এটা বনাওঁ। চ' যেনে তেনে বনাইছোঁ আৰু ৰছীখিনি মই মালত গৈছিলোঁ তেতিয়া আনিছোঁ, আৰু মই যেনে তেনে বনালোঁ। আৰু ভাবি ক'লে যেন কৰ্দৈ গছৰ ঠাৰিবিলাক অলপ বেছি ডাঙৰ হৈ গৈছে, ইয়াত ৰ'দ কম পৰিব, চ' কাটি দিয়া। চ' কাটিব গ'লোঁ, ইমান টান, বাপৰে। চ' অলপ কষ্ট হৈছে কাটিবৰ কাৰণে। চ' ভাবি আৰু মই মিলি পেলাই ভাঙিয়ে দিলোঁ, অলপ কাটিছোঁ আৰু বাকীখিনি এনেকৈ ভাঙি দিছোঁ। আৰু আৰু কাটিব পৰা নাই কাৰণ মোৰ হাত বিষাই আছিল। চ' ভাবিলোঁ অলপে কাটোঁ আৰু বেছি নাকাটোঁ। চ' সেইখিনি কাটিলোঁ আৰু আৰুটো বনালোঁ। এইটো আমাৰ আৰ ৰেডি। চ' ৰছীটো বহুত দীঘল হৈছে, বহুত কাপোৰ মানে জেগা আঁটিব। আৰু আপোনালোকে ৰছীটো ধৰা পাইছে নে নাই গম নাপাওঁ, কিন্তু মোতকৈ ঠিকেই হৈছে আৰু। খেলিছা খেলা দাদাৰ লগত? হেল্ল' এভৰিওৱান, আছলামু আলাইকুম, গুড মৰ্ণিং। এতিয়া 10:00 হৈ গৈছে আৰু আজি হ'ল চানডে। মই গা ধুলোঁ আৰু আনাইকো গা ধুৱালোঁ। আনাই এতিয়া খাব এই আমি এই আনায়া চেলাম দিয়া ভাল আছে, আমাৰ ঘৰত আহিব। আৰু খুকুলৈ কি কৰি আছে, তুমি কি কৰি আছা কৈ দিয়া, তুমি কি কৰি আছা ক, মই এতিয়া খানা খাম। চব খাই তেতিয়া, চ আনাই কেতিয়া খুৱাই ল, পিছত লগ পাম। খোৱা হৈ গ'ল আৰু এতিয়া তাই খেলি আছে, আৰু আজি মোৰ একো কাম নাইকিয়া। চ' সূতা কাটি হৈ গ'ল, মই সেইকেইটাই কাটি চাটি দি আহিছোঁ, মা এতিয়া ৰান্ধি আছে, ইয়া নাই খেলি আছে। তেওঁ মানে তেওঁ আজি ইয়াত নাখায়, ঘৰত নাখায়, দাৱাত আছে, চুমত দিয়া এটা আছে, তাত যাব। পাৰিবা কি নোৱাৰো, কি আমি কি কি কোৱা, দৰ্জা খুলিব পাৰিবা, এইয়া খুলি গ'ল।
Hello everyone, good evening. So etia abili ho goise aro ane papa aise so tar kane anise marshmallow ta lollipop bhal pai kintu first time marshmallow to sai pele kenega kori ase aro mur kane anise pan moi man pan na kha kintu matse se aro chole so tao anise so etu khalu kune kune pan bhal pai comment kori janaba aro mur video gur jodi bhal lage like share aro subscribe kore par comment kori janaba kenega lise so bye bye next vlogot lok pam.